হেল্ল' ফ্ৰেণ্ডছ আজি চকু নতুন এটা ভিডিঅ' লৈ আজি আপোনালোকৰ লগত আলোচনা কৰিম আপোনালোকে যেতিয়া টাইবিং ঢালাই কৰে তাত তলৰ লেভেলটো টাইবিং তলৰ গ্ৰাউণ্ড লেভেলটো এনেকৈ কিয় ঢালাই কৰিব লাগে লেভেলিং কিয় কৰিব লাগে ভালকৈ ত' তাত আপোনালোকে ইটা দিয়ে নাইবা বালিৰ ওপৰত পলিথিন লগাই দি ঢালাই কৰে তো এনেকুৱা কিয় কৰিব নালাগে এইটোৰ বিষয়ে আজি আমি আলোচনা কৰিম তো বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ তো ভিডিঅ'টো আৰম্ভ কৰাৰ আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যোনে যোনে মোৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা নতুন নতুন ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব চাওক আপোনালোকৰ যেতিয়া ফাউণ্ডেশ্যনৰ কাম শেষ হৈ যায় যেতিয়া পোস্ট আপ টু গ্ৰাউণ্ড লেভেললৈকে উঠি যায় তাৰ ওপৰত কি হয় আমাৰ টাই বিম দিয়া হয় যিটো প্লেন বিম যিটো থাকে এইটো দিয়া হয় তো ইয়াৰ তলত আপোনালোকে ভালকৈ এনেকৈ কম্পেকশ্যন কৰিব লাগে কম্পেকশ্যন কৰি তাৰ ওপৰত এনেকৈ চাওক মিনিমাম দুই ইঞ্চি এটা মানে ব্ৰেডত দুই ইঞ্চি এটা ঢালাই কৰি দিব দুই ইঞ্চি বাই আপোনালোকৰ বিমটো যিমান থিকনেছ থাকিব ধৰক দহ ইঞ্চি বাৰ ইঞ্চি যিমান থিকনেছ থাকিব সেইটো মতে আপোনালোকে ধুনীয়াকৈ চবফালে ঢালাই কৰি ল'ব ত' এনেকৈ ঢালাই কৰিলে হয় কি তাত তলত ভালকৈ কম্প্ৰেকশ্যন কৰিব লাগে ভালকৈ দৰমুচ মাৰিব লাগে তো এই পোষ্টখিনি যেতিয়া আপোনালোকে গাঁতা খান্দি তলত যায় তেতিয়া হয় কি এই চাইডে চাইডে লুজ হৈ যায় মাটিবোৰ লুজ হৈ যায় আৰু অলপমান বৰষুণৰ পানী পালে নাইবা কিবা পালে এই তলত গুচি যায় তেতিয়া হয় কি আপোনালোকে যেতিয়া প্লিণ্ট লেভেললৈকে মাটি ফিল আপ কৰি দিয়ে যেতিয়া ফ্ল'ৰ কৰি দিয়ে আপোনালোকে লগালগ তেতিয়া এই ফ্ল'ৰটো ক্ৰেক হৈ যায় দাবি যায় এই পষ্টৰ গোৰে গোৰে আপোনালোকে মাইন কৰিব ঘৰত ছাইডে ছাইডে বেছি প্লিণ্টৰ ছাইডে ছাইডে বেছিকৈ আপোনালোকৰ ফ্ল'ৰটো ক্ৰেক হয় তে মেইন ৰিজনটো হৈছে সেইটো যাতে ফ্ল'ৰটো ক্ৰেক নহয় আৰু ভালকৈ যাতে কম্পেকশ্যন হয় টাইমিঙৰ তলত যাতে প্ৰপাৰলি চাপৰ্টটো থাকে মাটিটো যাতে প্ৰপাৰলি থাকে সেইকাৰণে এইটো দিব লাগে আৰু মেইন এটা ৰিজন হ'ল আপোনালোকে এনেকৈ যদি ঢালাই কৰি লয় যিটো ঢালাই কৰাৰ পিছত যিটো মছলাৰ যিটো পানী থাকে এই পানীটো তললৈকে গুচি নাযায় আৰু টানি নলয় টানি ল'লে হয় কি মছলাটো গেপ হৈ যায় ভয়ত থাকে তাৰ ভিতৰত শুকাই শুকাই এইটো দুৰ্বল হৈ যায় মছলাটো আপোনালোকে যদি ডাইৰেক্টলি ইটা দিয়ে ইটাৰ ওপৰত যদি ঢালাই কৰি দি দুফালে চাটাৰিং কৰি ইটাৰ ওপৰত যদি ঢালাই কৰি দিয়ে তেতিয়া ইটাই মছলাৰ পানীটো গোটেইখিনি টানি লয় সেইকাৰণে মছলাৰ ভিতৰত পানী নাইকিয়া হৈ যায় আৰু তাৰ ভিতৰত ভয়ত হোৱাইট ষ্টাৰ্ট হয় তাৰ ভিতৰত খালী গেপ হৈ যায় গেপ হোৱাৰ পিছত মছলাটো দুৰ্বল হৈ যায় আৰু সোনকালে ক্ৰেক হোৱাৰ চাঞ্চটো বেছি থাকে আৰু এটা দিয়ে যে তলত মাটি লেভেল কৰি তাৰ ওপৰত পেপাৰ দিয়ে তো পেপাৰ দিলেও প্ৰপাৰলি নহয় তলৰ যিটো লেভেল থাকে লেভেলটো নহয় ক'তবা কভাৰিং বেছি হয় ক'তবা কভাৰিং কম হৈ যায় ক'তবা ৰ'দ ওলাই থাকে ৰ'দ ওলাই থাকিলে এইটো ৰ'দত আপোনালোকে মামৰ ধৰিব লাহে লাহে পানী লাগিব মামৰ ধৰিব এটা ৰ'দৰ এটা পজিশ্যনত যদি আপোনালোকে মামৰ লাগি যায় তো গোটেই ৰ'দটো লাহে লাহে মামোৰে ধৰি দিব আৰু ফুলি কিনে এইটো ক্ৰেক হোৱাৰ চাঞ্চটো বেছি থাকে তো আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে উপকৃত হ'ব আপোনালোকে আইডিয়া পাব আৰু ঘৰ বনাওঁতে আপোনালোকৰ সুবিধা হ'ব এনেকৈ যদি টাইবিম আপোনালোকে দিয়ে তাৰ তলত এনেকৈ ঢালাই কৰি ল'বলৈ চেষ্টা কৰিব আৰু যদিও ইটা লগায় তাৰ জইণ্টখিনি ভালকৈ মাৰিব তাৰ ওপৰত পলিথিন লগাই নহ'লে তাৰ ওপৰত এটা প্লাষ্টাৰ মাৰি দিব তাৰ পিছতহে আপোনালোকে বিমটো ঢালাই কৰিব যাতে প্ৰপাৰলি কভাৰিং মেইনটেইন হয় প্ৰপাৰলি যাতে তাক থিকনেছটো মেইনটেইন হৈ যায় ক'তবাৰ ৰড যাতে ওলাই নাথাকে আৰু প্ৰত্যেকটো ঢালাইত আপোনালোকে ভাইব্ৰেট মেচিন ইউজ কৰিব ভাইব্ৰেট হ'লে তাৰ কম্পেকশ্যনটো ভাল হয় মছলাটোৰ ভালকৈ বহে আৰু তাৰ ফুল ষ্ট্ৰেংথ আপোনালোকে পাই যাব তো আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে উপকৃত হ'ব আপোনালোকে ভাল পাব যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্টছ আৰু শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ